বাসুদেৱাই নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰায় এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ সেন্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি চন্দ্ৰ দেৱতাৰ মহাদশাত ৰবি দেৱতাৰ অন্তৰ্দশাত কেনে পৰিণাম আহিব তাৰ ওপৰত আমি আলোচনা কৰিম। সব চন্দ্ৰ দেৱতাৰ মহাদশা ৰবি দেৱতাৰ অন্তৰ্দশা 6 মাহ সময় চলিব আৰু এই 6 মাহ সময় যেহেতু দুটাই মিত্ৰ গ্ৰহ ৰিজাল্ট আমি কোনচেতে যদি পজিটিভ বুলি কৈ দিওঁ তাতো ভুল হ'ব, নিগেটিভো আহিব পাৰে, কাৰণ কিয় চন্দ্ৰ জলীয় তত্ত্বৰ আৰু ৰবি দেৱতা অগ্নি তত্ত্বৰ মালিক। আৰু দশা অন্তৰ্দশা বিচাৰ আগতে মই প্ৰত্যেকবাৰে আপোনালোকক কওঁ আৰু প্ৰত্যেকবাৰে কোৱা মোৰ দায়িত্ব যে অকল ডাইৰেক্ট পুষ্টিখনত ৰবি চন্দ্ৰ প্লেচমেণ্ট চাই দশা অন্তৰ্দশাৰ ৰিজাল্ট কেনে হ'ব তাকে বিচাৰ কৰিলে সম্পূৰ্ণ ভুল হ'ব। আমি নৱাংশও চাব লাগিব, এই ৰবি আৰু চন্দ্ৰৰ ধৰ্মও চাব লাগিব, নক্ষত্ৰও চাব লাগিব, আটাইবোৰ দিশতে চালি জাৰি চাম, তেতিয়াহে আমি এটা শুদ্ধ ৰিজাল্ট আমি তাৰ পৰা ভাবিব পাৰোঁ। আহক তেনেহ'লে জন্মৰ সময়তে যদি ৰবি দেৱতা পুষ্টিখনত, যিখন আমাৰ লগ্ন পুষ্টি আছে, পুষ্টিখনত যদি নিজৰ ৰাশিতে থাকে, মানে সিংহ ৰাশিত যদি থাকে বা উচ্চ ৰাশি মেষত যদি থাকে, লগ্নৰ পৰা যদি কেন্দ্ৰত থাকে, কোণত থাকে, কেন্দ্ৰ কোণ কি হয় ইতিমধ্যে আপোনালোকক কৈছোঁৱে, তথাপিও কোৱা মোৰ দায়িত্ব। কেন্দ্ৰ মানে হ'ল 1, 4, 7 আৰু 10 ভাৱক কেন্দ্ৰ বুলি কোৱা হয় আৰু 1, 5 আৰু 9 ভাৱক কোণ বুলি কোৱা হয়। ঠিক আছে, লগ্নৰ পৰা যদি চন্দ্ৰৰ মহাদশাত সূৰ্যৰ অন্তৰ্দশাত যদি সূৰ্য জাতক বা জাতিকাৰ লগ্নৰ পৰা কেন্দ্ৰ বা কোণত থাকে বা দ্বিতীয় ভাৱত যদি থাকে, ছেকেণ্ড হাউচত যদি থাকে বা থাৰ্ড হাউচত যদি থাকে, তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত জাতকে তাৰ পৰা যথেষ্টখিনি শুভ ফল পায়। থাৰ্ড হাউচৰ পৰা কিয়? কাৰণ কিয় ভাৱত ভাৱম নিয়ম মতে ধনভাৱৰ পৰা যদি ধনভাৱ কাউণ্ট কৰিব লাগে তেনেহ'লে থাৰ্ড হাউচটো ধনভাৱ হ'ব, আৰু লগতে থাৰ্ড হাউচটো যিহেতু পৰাক্ৰমৰ ঘৰ আৰু সূৰ্য দেৱতা যিহেতু ক্ৰুৰ গ্ৰহ থাৰ্ড হাউচত ভাল ৰিজাল্ট দিয়ে, তাৰ পৰা জাতকে অন্তৰ্দশা পিৰিয়ডত সদায় খুব ভাল ৰিজাল্ট দিব। চৰকাৰৰ যিবিলাক উচ্চপদস্থ ব্যক্তি আছে, যিবিলাক ওপৰৰ লেভেলৰ ব্যক্তি আছে, মন্ত্ৰী MLA ডাঙৰ ডাঙৰ অফিচাৰ বিষয়া আদি যদি আছে, তেওঁলোকৰ লগত যথেষ্টখিনি মিলা পিছা হ'ব, ফ্ৰেণ্ডশ্বিপ হ'ব, বা নিজেও এটা চৰকাৰৰ ভাল উচ্চপদস্থ বিষয়া হ'ব, আৰু নহ'লে চৰকাৰৰ উচ্চপদস্থ বিষয়াৰ পৰা সাহায্য লাভ কৰিব, যাৰ ফলত জাতকৰ যথেষ্টখিনি সম্পদ বৃদ্ধি হ'ব। আৰু এই যিটো চন্দ্ৰৰ মহাদশা ৰবিৰ অন্তৰ্দশাত কৰিব, যদি জাতকৰ যদি সকলোবোৰ যদি হেৰাই গৈছিল, ছাপ'জ সকলো ধন সম্পদ অনিষ্ট হৈ গৈছিল নাছিল, তেতিয়াহ'লে কি হ'ব, নতুনকৈ সেই আটাইবোৰ ধন সম্পদ পুনৰ ৰিকভাৰী হোৱা ষ্টাৰ্ট হ'ব আৰু জাতকে এই 6 মাহৰ সময়ত যথেষ্টখিনি সম্পদ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আৰু ঘৰত শুভ কাম কৰ্ম হ'ব, মংগল কৰ্ম হ'ব, পূজা পাতল অনুষ্ঠিত হ'ব। আৰু যদি অন্তৰ্দশাৰ কি হয় যে মনত ৰখা কথা যে অন্তৰ্দশাৰ শেষৰ ফালে কিন্তু জাতকে জ্বৰৰ কাৰণে যথেষ্টখিনি শাৰীৰিক পীড়াত ভুগিব লগা হয়। জ্বৰৰ কাৰণে কিয়? সূৰ্য উত্তাপ আৰু চন্দ্ৰ জল যেতিয়া হ'ব, শৰীৰটো ইম্বেলেঞ্চ হোৱাটো স্বাভাৱিক। সেইটো কাৰণে ঠাণ্ডা গৰমৰ কাৰণে আমাৰ শৰীৰত কি হয়, জ্বৰৰ সৃষ্টি হয়। সেইকাৰণে এই অন্তৰ্দশা পিৰিয়ডৰ শেষৰ ফালে জাতকে খুব জ্বৰত ভুগিবলগীয়া হয় আৰু যাৰ বাবে শাৰীৰিকভাৱে তেওঁ যথেষ্টখিনি কষ্ট পায়। ৰবি যদি চন্দ্ৰৰ পৰা 6th হাউচত যদি থাকে, চন্দ্ৰ য'ত আছে তাৰ পৰা যদি 6th হাউচত থাকে, 8th হাউচত থাকে বা 12th হাউচত যদি থাকে বা পাপযুক্ত হৈ যদি ৰবি থাকে, তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত জাতকৰ ঘৰত চুৰিৰ ভয় থাকিব।
চৰকাৰৰ লোক যিবিলাক লোকে তেওঁক আমি আগত কোৱাৰ নিচিনা যে সহায় কৰিব যদি যদি সূৰ্য শুভ হয় আৰু ইয়াতে যিহেতু অশুভ হ'ব সেই চৰকাৰৰ লোকৰ পৰাই জাতকে নিৰ্যাতিত হ'বলগীয়া হয় আৰু তেওঁৰ সেই জাতকৰ ওপৰত যথেষ্টখিনি প্ৰব্লেম ক্ৰিয়েট কৰাই দিয়ে এই চৰকাৰ পক্ষৰ মানুহে আৰু লগতে জ্বৰৰ কাৰণে প্ৰবল দেহ কষ্ট হয় ৰবি দেৱতা যদি ছেকেণ্ড লৰ্ড বা ছেভেন লৰ্ড হয় তেনেহ'লে জাতকৰ জ্বৰ উঠাটো খাটাং আৰু ডাঙৰ ডাঙৰ জ্বৰ হয় আৰু তাৰ ফলত জাতকে যথেষ্টখিনি দেহৰ কষ্ট পায় চন্দ্ৰ আৰু ৰবিৰ যিহেতু মিত্ৰতা আছে তথাপিও চন্দ্ৰ নৈসৰ্গিকভাৱে শুভ গ্ৰহ যদি কোনো ক্ষীণ চন্দ্ৰ যদি নহয় আৰু ৰবি হ'ল ক্ৰূৰ গ্ৰহ পাপী নহয় কিন্তু ক্ৰূৰ গ্ৰহ দুটাৰ যেতিয়া দশা অন্তৰ্দশা পৰিব ৰিজাল্টবিলাক সাধাৰণতে অলপমান বেলেগ ধৰণৰ হয় আমি যিটো চিন্তা কৰোঁ তেনেকুৱা নহয় অলপ আনএক্সপেক্টেডো হোৱা দেখা পোৱা যায় আপোনালোকে কুস্তিত এই ফৰ্মুলাবোৰ এপ্লাই কৰিব চাব যে কেনে ৰিজাল্ট পায় আৰু সেই ৰিজাল্টৰ পৰিণাম কি হয় আপোনালোকে যদি কমেণ্ট বক্সত লিখে মোৰো ভাল লাগিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ